মঞ্চত গানৰ লিৰিক্স পাহৰি গ'ল জুবিনে। আৰম্ভ কৰিয়েই ৰৈ গ'ল জুবিন, কাৰণ মঞ্চত পোহৰ কমি থকাৰ বাবে জুবিনে দেখা নাছিল গানৰ লিৰিক্স। তাৰপিছত কি হ'ল? পঁচিছ বছৰে গীত গাই গাই ভাগৰি পৰা বুলি ক'লে জুবিনে। ইমান সৰুকৈ লিখি আনিছে, মোৰ চকুটো বেয়া আছে, মই কি কৰিম এতিয়া? সঁচা কথাটো সঁচা ন, জুবিন গাৰ্গে চকুৱে দেখি দেখিব নোৱাৰিব পাৰিম নে? নিজকে বুঢ়া হৈছো বুলি কৈ জুবিনে ক'লে, এতিয়া মই মোৰ পচন্দতহে গীত গাম। পঁচিছ বছৰ ধৰি গাই আছো গাই আছো, মইতো মানুহহে, বুজি যাব লাগে। আপোনালোকে গৈ শুৱক, মই গৈ শুওঁ, চব বেছি গান নাগাওঁ। এতিয়াতো বুঢ়া হৈছোতো, 47 বছৰ হ'ল। চ' এতিয়া মই যিটো গাম সেইটোৱে শুনিব লাগিব। এবাৰ সুখ দুখৰ কথা কৈ জুবিনে গালে এটা জনপ্ৰিয় গীত। মানুহৰ মনত কি থাকে? দুখ থাকে, সুখ থাকে। এনেকুৱা কোনো মানুহ নাই যে যাৰ অকল সুখেই সুখ, কেতিয়াও নাই। কিন্তু বিৰানব্বৈ সংখ্যক হাউলীৰ ৰাস মহোৎসৱৰ অন্তিম দিনা সাংস্কৃতিক সমাৰোহত গীত পৰিৱেশন কৰি অলেখ অজস্ৰ দৰ্শকক মোহাচ্ছন্ন কৰি ৰাখিলে হাৰ্টথ্ৰব জুবিন গাৰ্গে। লগতে অসমীয়া চিনেমাৰ এই ভাল দিনৰ সময়ত প্ৰতিখন অসমীয়া ছবি চাবলৈ সকলোকে ওলাই আহিবলৈ আহ্বান জনালে জুবিনে। অসমীয়া চিনেমাৰ এটা বিপ্লৱ, চিয়ৰ চিয়ৰ এটা লাগে মোক অসমীয়া চিনেমাৰ কাৰণে। আৰু এবাৰ আৰু